হেল্ল' বন্ধু বান্ধৱীসকল, মই নয়ন চুমু। আশা কৰোঁ সকলোৱে ভালে আছে। মই নয়ন চুমু আপোনালোকৰ মাজলৈ নতুন ব্লগ ভিডিঅ' এটা লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব। মই এতিয়া বৰ্তমান লগৰটো ৰুমৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। মই আছোঁ লগৰটো ৰুমত, লগৰটো ওলাই মেলি ৰেডি হৈ গ'ল। এতিয়া আমি সাজু হৈছোঁ যাবলৈ, যাবলৈ সাজু হৈছোঁ। মই গ'লো সেই গাই আছোঁ আমি নিমাতি ঘাটে, বেংকে কাঞ্চনজংঘাখন গৈ আছে ফেৰীখন। অলপতে উভতি যাওঁ ন, তো গাইজ টিকেটটো কাটি ল'লোঁ ফাইনেলি 20 টকা দি। টিকেটটো কাটি ল'লোঁ 20 টকা 20 টকা দি। এতিয়া ভিতৰলৈ সোমাই গৈ আছোঁ। এতিয়া আপোনালোকৰ ভিতৰৰ পৰিৱেশটো দেখুৱাম, আপোনালোকে চাই থাকিব ধুনীয়াকৈ। এইখন বাঁহৰে সজাইছে, কি সুন্দৰকৈ সজাইছে পৰিৱেশটো, চব ইমান ধুনীয়া লাগিছে। খেৱালি তুমি মোৰ শাৰদি প্ৰেমৰ, খেৱালি তুমি মোৰ প্ৰতি শৰতৰ, খেৱালি তুমি মোৰ হিয়াৰে কোণৰ, খেৱালি তুমি মোৰ ৰাগিণী গীতৰ। শুকুৰ মিঠা মিঠা কথাৰে মন উপচাইলে, জুকি চাহনিৰে বেথা পাহৰাই, হৃদয়লে অহা চোৱা কৰা সঘনা, মোৰ হৃদয় নাচিছে আজি ওলাওঁতে বিচাৰে তুমি। সন্ধিয়া হৈ গ'লহি, এতিয়া আমি ৰুমলৈ যাবলৈ আকৌ সাজু হৈছোঁ। কাৰণ যাবলৈ মন নাই, যদি যাবতো লাগিবই। তথাপি আপোনালোকক সন্ধিয়াৰ পৰিৱেশটো অলপমান দেখাই দিছোঁ চাওক। ফটো যিমান ক্লিক কৰিম বা ভিডিঅ' যিমান যেনেকে বনাম বুলি ভাবিছিলো তেনেকে নহলগে, তথাপিও একো নাই।